তো হেই গাইজ, কি খবৰ আপোনালোকৰ? সকলো ভালে আছেনে? আৰু মোৰতো আজি বিৰাট ফূৰ্তি লাগিছে। মোৰ মানে আমাৰ ঘৰৰ গোটেইকেইটাৰে ভাল লাগি আছে আজি মনটো, কাৰণ আজি আমাৰ ড্ৰিম কাৰখন, ড্ৰিম কাৰ বুলিয়েই কৈছোঁ আৰু, যিহেতু ডিৰ বহুত বেছি মানে ভাল পায় আৰু গাড়ীখন, তো আজি আহি আছে আমাৰ ঘৰত। আহি আছে মানে এতিয়া মানে 100% আহিব বুলি ক'ব নোৱাৰোঁ, 99% আৰু আহিব বুলি ধৰিছোঁ, কাৰণ আমাৰ লোনটো অকণমান কিবা কিবি খেলি মেলি হৈছে, মানে আজি হ'বই আৰু। তো আজি হ'লেতো পুৰা আজিয়ে লৈ আহিম। তো সেয়া আৰু, চবেই ঘৰত এটা মানে কি আৰু ফূৰ্তিৰ পৰিৱেশ আমাৰ কাৰণে, আমাৰ মানে মধ্যবিত্ত মানুহখিনিৰ কাৰণে কি হয়, এখন ধৰক এখন SUV গাড়ী মানে আমাৰ কাৰণে বহুত ডাঙৰ কথা আৰু। তো তেনেকুৱাই দিয়কচোন। তো সেয়া ব'লক আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আমাৰ ঘৰত অলৰেডি মানে আমাৰ লগৰ কোনোবা আহিয়ে গ'ল, মানে আমাৰ লগত যাব শ্ব'ৰুমত গাড়ী কিনিবলৈ। তো সেইটোৱে, তো ব'লক ভিতৰত যাওঁ। এতিয়া বাহিৰতো বহুত গৰম, চকুৱে মেলিব নোৱাৰে, আৰু মই গা পা ধুই মূৰটো ধুই ৰাতিপুৱাই ৰেডি হৈ আছোঁ। যেতিয়াই লোনটো এপ্ৰুভ হোৱা বুলি ক'ব একদম দৌৰিম মানে শ্ব'ৰুমত। ময়ো আহিলোঁ, বৰষুণো কমিলে একম কমি, শুনিছেনে? কিবা এটা ঘৰত বাৰু বস্তু ল'লে বা বিয়া হ'লে বৰষুণ আহিলে ভাল বাৰু, এইকেইদিন আহাই নাই। কালি বাৰু ক'ৰবাত ক'ৰবাত হৈছিল, আমাৰ ইয়াতে বৰষুণ অহা নাই, বাট আজি আমি গড়ি ল'ম কাৰণে দেখিছোঁ ভগৱানে বৰষুণ দি দিছে নে কি কোৱা। কিন্তু গাড়ীখন হ'বনে নাই এতিয়া লোনটো খেলি মেলি কৰিছে, তাৰমানে কি জানে মানে মই লৈছো না গাড়ীখন মোৰ নামত, সেইকাৰণে মানে ইমান খেলি মেলি হৈছে। আমাৰ ডিৰ নামত ল'লেতো কথাই নাছিল। তো আমি এতিয়া বেংকত যাব ওলাইছোঁ, মোৰ টি চাৰ্ট টিচাৰ্ট খুলি থকা ধৈৰ্য নাই, স্কাৰ্টটো খুলি লৈছোঁ, স্কাৰ্টটো মানে চেঞ্জ কৰি লৈছোঁ, কোৱাচোন আৰ্টি ড্ৰেছ কৰিবৰ কাৰণে। মই যেনেকৈ আছোঁ সেনেকৈ মানে একদম তাৰে ঘামি গৈছে ল'ৰা, দেখিছে যে একদম গাড়ী লোৱাৰ হেৰিতে মই খালী স্কাৰ্টটো বদলাইছোঁ, বোলে এনেকৈ যাওঁ, বলা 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 মানে দিয়া এতিয়া মোৰখন লোৱা, মোৰ কি লাগিব চেকবুক এই তলত আছে দিয়া, তাৰপিছত হৈ যাব আৰু গোটেই কামখিনি। চেকবুক বুলি কৈছোঁহে, আছে আছে তো, আজি যদি চেকবুকখন যদি ইয়াতে নাথাকিলে হয় বহুত ডাঙৰ প্ৰব্লেম হৈ গ'ল হয়, অকল চেকবুক নে যদি ইয়াতে নাথাকিলে হয় চেকবুকখন কি এটা পৰিস্থিতি হ'লে ভাবাচোন। বোলা আমি সোনকালে যাওঁ এতিয়া, মানে গাড়ীখন ল'ব লাগে আৰু, মানে যেতিয়া বস্তু এটা ল'ম বুলি ভাবি থাকোঁ নম্বৰ সেইটো ফোন ক'ত গ'ল, যেতিয়া বস্তু এটা ল'ম বুলি ভাবি থাকোঁ মিছ কল মৰাচোন, যেতিয়া ল'ম বুলি ভাবি থাকোঁ যেতিয়া মানে কুচকুচাই থাকে কেতিয়া আহিব কেতিয়া আহিব কেতিয়া আহিব তেনেকুৱা টাইপত হয়। তো মোৰ ফোনটো হেৰাইছে, পাইছা ফোনটো পাইছা? নাই পোৱা, ফোনটো হেৰালে এইবাৰ, ক'ত থলো থলো আপু, শুই আছা নেকি ফোনত? ফোনত শুই আছা নেকি? ফোনত শুই আছা নেকি? ক'ত আছে? দেখিছে বাথৰুমত ফোনটো থৈছো বোলে, কি ক'ব মানে, কি কৰিছো মানে ব্ৰেনেদি ঢুকিয়ে পোৱা নাই, যে সোনকালে যাব লাগে মানে বেংকৰ কামখিনি হোৱা নাই যে, সেইকাৰণে মানে চব অকল ঢুকুল লাগি আছে, বাথৰুমত থৈছো ফোন, দিয়ে বাৰু মোৰ ফোনটো উদ্ধাৰ কৰিলে। এতিয়া যাওঁ দিয়ক, আশীৰ্বাদ কৰোঁ যেন বস্তুখিনি হয় আৰু সোনকালে সোনকালে বেংকটো লোনটো যেন এপ্ৰুভ হৈ যায়। তো সেয়াই আৰু, বলা বেংকত গ'লোঁ, বেংকত গৈ ইয়াৰ কামটো হ'ল আৰু মই মোৰ হোম মানে হোম ৰাঞ্চত যাব লাগিব, কিন্তু অলৰেডি 4টা বাজি গ'লে, তো সেইকাৰণে চেক দিব লাগিব আকৌ আমি নানা চাহ হ'মে
ভাগর লেগেছে দিনটা, ইমানে দৌড়াদৌড়ি করেছো, ইমানে দৌড়াদৌড়ি করেছো দিনটো, বহুত ভাগর লেগেছে। আমার গাড়ি হন করেছে এটা না দেখাও না এটা না সবই একা লাগে না ডেলিভারি আরো ভালো লাগিয়েছে। বাট আজি বহুত কষ্ট হয়েছে রোদর, আজি মুখ ঘুটনি টাইপর লাগিছে, চা নাই কেনেকুৱা অবস্থা হৈ গৈছে, কষ্টৰে ইনকাম কৰা পইচা। এইখন ঠিক কৰি আছে, মানে ঘৰ মুখি দি ধুই থৈ দিব আৰু ধুনীয়া হয় না, হোৱাইটো হোৱাইট কালাৰ সেইটো জানি থওঁ। আমার গোটে মানে কি লোন চোন দাদাই করাই দিছে আইসিআইসিআই বেঙ্কর, ধন্যবাদ দাদা, ইমানখিনি সহায় করে আছে আমার কারণে, রাতেপা ছয়টাতে উঠিছে হয়নে, নটাত উঠা মানুষ ছটাত উঠিছে। এফালে মৃদু দা, মৃদু পবন ন, ও মৃদু পবন দা, আর এফালে আমার প্রণবেটি একো কষ্ট করাই নাই, এনে তা রাতেপা ফোন করলে পারে তা মানুষ, তা রাতি এটা ফোন করছে, রাতি রাতি এটা ফোন করিবে না, আরে গাড়ি এখন আহার কথা, তুমি হুই আছা কি হে হওয়া নাই, রাতি তো আমি হইছো, আমি মানে দুটা বাজাত খুলু রাতি, আর কে কি আইব কে কি আইব, এটা ভালো লাগিছে, সব লোন সোন সব ক্লিয়ার হই গল, এটা জাম পুরা হাতি কাটি আই কি বিনি মানে কি কাপড় বিনি সেটা মানে হে আর মানে সেতু রহস্য হই যায়, কাপড় বিনি তো আর কি বা সারপ্রাইজ হবে, জি কাপড় বিনি তো রহস্য হব না, মানে আপন হাতকে হব হাতকে, দিয়া বলা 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 দিয়া মিঠাই চিঠাই পুরা লোক পেকেটিং করে মিঠাই আনি থাকো, কারণ নহলে গাড়ি আকো যাব লাগবে হয়নে মা, ও ভাল করছো নে কামটো, মিঠাই একা লাগে লো আইছো, পেকিং করে মিঠাই চিঠাই আনি থাকো, গাড়ি আনিম ঘরে ঘরে মিঠাই দিম হয়নে মা, সবতকে মোৰ ভাল লাগিছে মানে ভালটো লাগিছে ন, গাড়ী এখন লৈ আছো মানে মন পছন্দ, সবতকে মোৰ ভাল লাগিছে দিৰ কাৰণে মানে বহুত বেছি ভাল পায় সেই গাড়ীখন, তো সেয়া আৰু এতিয়া মই গা পা ধু, সিও গা পা ধুব, মই পিন্ধিম মোৰ মুগৰ সাজযোৰ, দিয়ে পিন্ধিব হোৱাইট শ্বাৰ্ট আৰু পেণ্ট, তো সেয়াই গাইজ, মই পিন্ধি মুগাৰ কাপোৰ দিয়ে পিন্ধিব হোৱাইট শ্বাৰ্ট আৰু সেয়া ভাল লাগি আছে মনটো, এতিয়া ভিডিঅ'টো সামৰোঁ আৰু গা পা ধুই এতিয়া যাব লাগে, বেছি দেৰি কৰি নাথাকোঁ আৰু নহ'লে তাতে সেইফালে দেৰি হৈ যাব, আকৌ মন্দিৰতো মানে গাড়ীখন পূজা কৰাবলৈ আছে, সেয়াই আৰু সেয়া যদি ইমানটো সামৰিলোঁ, নেক্সট ভিডিঅ'ত লগ পাম, আৰু যদি আপোনালোক মানে আপোনালোকে মোক ইনষ্টাগ্ৰামত বিচাৰে গ্লেম গাৰ্ল দৰ্শনা বুলি আছোঁ, আৰু যদি ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰি দিব, ইনষ্টাগ্ৰামততো দৰ্শনা বুলি আছোঁ ক'লোঁ, তাতেও ফ'ল' এটা কৰি দিব, তো বাই গাইজ, নেক্সট ভিডিঅ'ত গাড়ীৰ সৈতে লগ পাম, ইয়ে ৰবা বাৰু দিকু দেখা, এইফালে আহা এইফালে আহা, বিফ'ৰ লুক আফটাৰ লুক নেক্সট ভিডিঅ'ত দেখিব, তো বাই।